Hello everyone. আমি খান PK সাইকে Parijat Nursery Jorhat পৰা আমি একটা ভিডিও আপনাৰ লগত আজি শেয়াৰ কৰি আছে তো আজি আপোনাৰ লগত আমি ইন্ট্ৰোডিউস কৰি দিছে ইজ মিস্টাৰ মিঠু গগৈ ফ্ৰম টিটাবৰ পৰা তাইখান আছে কথা হৈছে আজি আমাৰ লগতে তাই শেয়াৰ কৰিব তো হাউ টু ডু দিস আমি কেনেকৈ কাল্টিভেশ্যন কৰিব লাগে যেটো আপোনাৰ কোপৌ কৈছে ষ্টেট ফ্লাৱাৰ আছে আসাম লাগাটো ষ্টেট ফ্লাৱাৰ আছে ইজ ভেৰি মাছ পপুলাৰ আৰু কমাৰ্চিয়েলি ইয়াৰ ডিমাণ্ড বেছি আছে তাই একটা বাগান আছে গাৰ্ডেন একটা আছে আপুনি কেতিয়াবা টাইম পাইলে তাৰ জায়গাটা আহি কিনে চাব তাইখান খুচি পাব ফাৰ্স্ট টাইম আমাক ক'ব কিমান হাইটতে লগাব আৰু কোন জায়গাতে লগাব ফুলটো পাঠাবলৈ হলে যদি সাপোজ ইউ আর গোইং টু সেন্ড আ ফ্লাৱাৰ কোনবা জায়গাতে আপুনি মাৰ্কেটিং কৰিব খুজিলে কেনেকৈ আপুনি কৰিব তাই আপোনাক ক'ব আমি নাগামিজতে আপোনাৰ লগতে ট্ৰান্সলেট কৰি দিব তাই আছামিজ পৰাই ক'ব দেই প্লিজ লিসন হয় মই অৰ্কিডৰ কপৌ ফুলৰ ষ্টেট ফ্লাৱাৰ খেতি কৰোঁ আপোনালোকে কেনেধৰণে লগাব মানে অৰ্কিডটো হৈছে ধূলিকণা জলবায়ুৰ পৰা ই আহাৰবিলাক গ্ৰহণ কৰে ফাৰ্ষ্ট থিং হৈছে তাই কোৱাটো যে এইটো এয়াৰ পৰা খানাটো লৈ থাকে ই বেলেগ গাছতে নাই তে জাষ্ট ষ্টেপটো লৈ থাকে তাৰ গাছ পৰা একো নাখায় তো ইয়াৰ কোনো ডিপেন্ডেন্ট নহয় ইয়াৰ পৰাই খানাটো খায় এটো পৰা মাটিৰ পৰা নিচতে একদম নিচতে নলগাই কিন্তু 4 to 5 ফিট ওপৰৰ পৰা যিমান হাইটতে আপুনি লগাব পাৰে এটো আপুনি লগাব পাৰে তাই কোৱাটো আৰু তাৰ যিটো ৰুটছ খান আছে না এটো যেতিয়া বানা টাইমতে ৰুটছ খানটো ওপেন হৈ থাকিব লাগে কাৰণ খানাটো খাবলৈ হলে ৰুট খানটো ওপেন থাকিলে খানাটো খাব পাৰিব ৰুট খান যদি বান্ধি দিয়ে তেলে গাছটো গ্ৰোথটো নাহিব আৰু সেকেন্ডলি জায়গাটো এয়াৰি হ'ব লাগে পিছবেলা যিটো সাইডে ৰ'দ পৰে নহয় হেতু সাইডত নলগাই আমি বিপৰীত ফালে যি ফালে পুৱাৰ ৰ'দটো পৰে হেতু দিশত আমি অৰ্কিডবিলাক লগালে ভাল হয় আচ্ছা ফাৰ্ষ্ট থিং এটো বেছি ইম্পৰ্টেন্ট কথা আছে দেই এটোক আপুনি মাইন্ড কৰে চাব কৈছে কি যেটো মৰ্নিং টু যেটো সানৰাইজ আছে না ইট ইজ ভেৰি মাছ ইম্পৰ্টেন্ট বাট কিন্তু সেকেন্ড হাফতে থাকা না আফটাৰনুন মানে 12 লক পিছতে যেটো ধূপটো আহে এটো ধূপটো পৰিলে ইয়াতে ভাল নহয় তো ফাৰ্ষ্ট মৰ্নিং ধূপটো পাইলে ভাল এটো ইম্পৰ্টেন্ট যে আমি যেতিয়া নতুনকৈ অৰ্কিডবিলাক ৰোপণ কৰিম তেতিয়া আমি যদি ঘৰত গৰু থাকে বা গৰু গোবৰ যদি থাকে কেঁচা গৰু গোবৰ যদি থাকে এটি একটা ইম্পৰ্টেন্ট কথা আছে সাপোজ আপুনি লগোৱা আগতে প্লান্টেশন কৰা আগত একটা আপোনাকে জাস্ট রুল একটা তাই কৈ আছে তাই কোৱাটো 100 গ্রাম আপোনাৰ ফ্ৰেছ কাউডাং 100 গ্রাম 1 লিটাৰ পানীতে হালি কিনে আৰু তাৰ ৰুট খান তাতে ভিজাই কিনে আৰু লাগাইলে বেছি ভাল তেতিয়া তাতে তাৰ নেচাৰেল খানাটো তাত পাই থাকে সেকেন্ডলি যেটো তাই কোৱাটো ইনসেক্টিসাইড যেটো লাগা নাম কৈ আছে এটো যদি ইয়েলো বিটেল যদি এটো ইনসেক্ট হয় সব মেডিসিন গান ইয়াতে হালিবলৈ অলপ ৰিস্কি থাকে এটো পৰা এটো মেডিসিন হালিলে এটো টাইমতে আপোনাৰ ইনসেক্টটো তাই প্ৰিভেন্ট কৰিব পাৰিব তাতে হটাব পাৰিব আৰু এটা কথা ৰেইনি সিজনত আৰু এটা আপোনালোকে কাম কৰিব পাৰে সকলোতে প্ৰয়োজন নাই আপুনি ফাংগিসাইডৰ কাৰণে আপোনালোকে একবাৰ বাৰিষা কালত আপোনালোকে ড্ৰপ স্প্ৰে তো এটা কৈছে যে তাই বেমাৰটো বেছি নহয় তো বেজি বাস ক্যাজুয়ালি কেতিয়াবা বেমাৰ হয় তো ইনসেক্টিসাইডটো তাই কোৱা নামটো এটা আপুনি হালি কিনে আপুনি দিব পাৰে ফাংগিসাইড বি সালতে একবাৰ আপুনি এটো দিব পাৰে স্প্ৰে কৰিব পাৰে ফাংগিসাইড তাইখন কোৱাটো ইন্ডোফিলটো দিব পাৰে আৰু নহলে সাপ দি আপুনি ইউজ কৰিব পাৰে 1 গ্রাম পাৰ লিটাৰ এনেকা কৰি কিনে স্প্ৰে কৰিব পাৰে হলে বি লোকেল ফুলতে বৰ বেছি দৰকাৰটো নাই আৰু আপোনাৰ ক্লাইমেটটো বেছি সুইটেবল আছে নাগালেণ্ড লগা ক্লাইমেট আমাৰ ভাবিছে আপোনালোকে এটো কৰি কিনে বেছি খুচি পাব আচ্ছা আৰু একটা আমাক জাস্ট আমাৰ সাজেশন একটা মাগিছে যেটো ফুলটো ফুলা টাইমতে যদি কোনবা জায়গাতে ট্ৰান্সফাৰ কৰিবলৈ সেল কাৰণে কোনবা লৈ যাইলে আপুনি কোৱাটো না কিমান পাৰ্সেন্টেজ ফুলটো থাকিলে এটো পঠাব লাগিব তো যেতিয়া কাট ফ্লাৱাৰবিলাক যেতিয়া আপোনালোকে ক'বাত অৰ্ডাৰ পালে পঠিয়ালে তেতিয়া কি কৰিব আপোনাক গোটেই সম্পূৰ্ণ এই ফুল পা আচ্ছা এটা ইম্পৰ্টেন্ট একটা কথা আছে দেই কোনোবা মানুহ যদি ফুলটো যদি ফ্লাৱাৰ কাট ফ্লাৱাৰ যদি বিকিবলৈ চাইছে তেনলে আপুনি 60-70% ব্লুমিং হোৱাটোৱে পঠাব লাগে ফুল ব্লুমিং হোৱাটো না তাতে যাই কিনে আৰু ফুলটো পৰি যাবলৈ চান্স থাকিব এটো পৰা যদি ব্লুমিং নথোৱা হইলে 15 ডেজ তাক ইয়াৰ ফুলটো ফুলিবলৈ থাকিব তো এটো ইউ কিপ ইন মাইন্ড মানে এটো ইট ইজ ইম্পৰ্টেন্ট আচ্ছা ইয়াতে কিবা আপোনাৰ পানী চানি কিবা হালি কিনে পঠাব লাগে নেকি নো নিড না এনেকে 15 ডেজ তাক থাকে আচ্ছা ভেৰি মাছ এটো মোস্ট ইম্পৰ্টেন্ট তো কোনোবা যদি কাট ফ্লাৱাৰ কাৰণে ইন্টাৰেস্টেড থাকে সাপোজ ফুলটো কাটি কিনে তাই ফেলাবলৈ তাই বিক্ৰী কৰিবলৈ যদি টাইম লাগে তো 15 ডে থাকিব যদি ফুলটো ফুল ব্লুমিং নহয় আপ টু 50-60% যদি ব্লুম থা ফুলটো পঠাইলে তাত যাই কিনে আৰু 100% তাইটো ব্লুম হ'ব তো এটো পৰা ভেৰি মাছ থ্যাংক ইউ আজি আমি এটো খুব ইম্পৰ্টেন্ট একটা মেসেজ আপোনাৰ লগতে পাইছে আপোনাৰ লগতে যদি কিবা কোৱাৰিজ থাকে আপোনাৰ ফোন নম্বৰটো তাতে আমাৰ ডেটতে দিয়া থাকিব তো আপুনি কোৱাৰি কৰিলে আমি খান বি খুচি পাব আপুনি খান বি খুচি পাব আৰু আমি ভাবিছে যে এনেকা যে আপুনি গাৰ্ডেন কৰি লৈ কমাৰ্চিয়েলি কৰে আপোনাৰ কাৰণে বি ভাল কমাৰ্চিয়েলি নকৰিলে বি ঘৰতে বি আপুনি কৰিব পাৰে সুন্দৰ পৰা হৰিয়ানি টিটাবৰ আৰু নাগালেণ্ড লগা ক্লাইমেটটো আমাৰ হিচাপতে খুব একটা ডিফাৰেন্সটো নহয় তো এইটো জায়গাতে আমাৰ হিচাপতে এইটো ফুলটো বেছি ভাল আপোনাৰ তাতে হ'ব আৰু যদি আপোনাৰ আমাৰ চেনেলটো ভাল পায় আপুনি সাবস্ক্ৰাইব কৰিলে আমি খান বেছি খুচি পাব তো থ্যাংক ইউ ফৰ টুডে